Oi, Nigoni. Tuk moi adi khudai neru. Toi mur kesa tu goni kyo bhangili. Mur bhul hoi gol maharaj. O khyama koriba. Moi nojanake apunar tuponi bhangi dilu. Oi, Nigoni. Tuk moi adi khudai neru. Tuk moi bahut time apara chaya silu. Toi mu bahut digda diya sili. Adi tur shek din. তই ইমান অকণমানি মোক তই কি সহায় কৰিবি হব যা তই আজি অলপ আগত মই নিজৰ আহাৰ গ্ৰহণ কৰিছিলোহে এতিয়া মোৰ পেট ফুল হৈ আছে সেইকাৰণে তই আজি বাচিলি আৰু কেতিয়াও তই মোক দিগদাৰ দিবলৈ নাহিবি কৈ দিলো নহলে তোৰ ৰাস্তা তই নিজেই শেষ কৰি ল'বি বন্ধু আজি কিন্তু সিংহ গাঁতগাল পেলাব লাগিব আকৌ দেই হয় বন্ধু এইকেইদিন সিংহই আমাক বহুত নচুৱাইছে আজি তাক জালত পেলাবই লাগিব ব'লা ব'লা বন্ধু সুবিধা বুজি আমি জালখন পেলাই দিম ব'লা বন্ধু সুবিধাই পোৱা নাই দেখোন জালখন পেলাবলৈ এৰা বন্ধু বহুত নচুৱাই আছে সিংহই আমাক দেই বহুতেই ভাগ লাগিছে আজি আহাৰো বহুত খোৱা হ'ল টোপনি টোপনি লাগিছে অলপ এইখিনিতে জিৰণি লওঁ হেৰা বন্ধু সেইফালে চোৱা আমাৰ কষ্ট কিন্তু এনেই যোৱা নাই বহুত নচোৱালে দেই সিংহই ইয়াক আজি এৰি দিয়া নহ'ব বন্ধু ৰেডি হোৱা আমি জাল পাতো ইয়াত পূৰা টোপনিত শুই আছে মজাকে এইটোৱে আমাৰ কাৰণে ভাল সময় হ'ব গম পাইছা বন্ধু ৰবা ৰবা মই লাহেকৈ গছৰ ওপৰত উঠো তাৰ পৰা জালটো পেলাই দিম বন্ধু যোৱা যোৱা পেলালো দেখিলা ৰাতিপুৱাৰ পৰা ই মোক বহুত নচুৱাইছে তোমাকে মোকে ন একো এটা খোৱা নাই জানা ব'লা ব'লা কিবা এমুঠি খাই লওঁ ই এতিয়া এই জালৰ পৰা মুক্ত হ'ব নোৱাৰে গম পাইছা বন্ধু ব'লা ব'লা সঁচাকে আজি ৰাতিপুৱাৰ পৰা সিংহ পিছে পিছে দৌৰোতে পেটত মানে পূৰা নিগনি দৌৰি ফুৰিছে গম পাইছা ব'লা ব'লা কিবা এমুঠি খাই লওঁ ই এতিয়া ইমান সহজে ওলাই যাব নোৱাৰে আমাৰ চিকাৰ পাই গ'লো তই কেনেকৈ বচাবি ইমান সৰু এটা নিগনি হয় তই মোক বচাব পাৰিবি নিগনি
তুমি আজি ইমান সৰু হৈ তুমি মোক ইমান এটা ডাঙৰ সহায় কৰিলা, মই কেতিয়াও তোমাক নাপাহৰো। তোমাক বহুত বহুত ধন্যবাদ। নিগনি, আজিৰ পৰা তুমি মোৰ বন্ধু। আজিহে গম পাইছো সৰুৱে যে ডাঙৰক বহুত ডাঙৰ উপকাৰ কৰিব পাৰে বুলি। হ'ব হ'ব বন্ধু, তুমিও মোক সহায় কৰিলা, ময়ো তোমাক এদিন সহায় কৰিলো। সেইকাৰণে সকলোৱে সকলো সহায় কৰিব লাগে। কোন কেতিয়া কাৰ বিপদত আহে কোনো গম নাপায়। বন্ধু, আজিৰ পৰা তুমি এইখন জংঘলত মোৰ বন্ধু, তুমি নিশ্চিন্ত মনে ইয়াত ঘূৰি ফুৰিব পাৰিবা। আজিৰ পৰা তোমাক কোনেও অপকাৰ নকৰে। ব'লা বন্ধু, আমি এতিয়া গৈ থাকোগে, নহলে চিকাৰী আকৌ আহি পাবহি। বন্ধু আহা, তুমি মোৰ পিঠিত উঠি যাবা। আমাৰ চেনেলটো চাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব।